প্ৰলয়ৰ আছে 13টা দিন প্ৰকৃততে কি হৈছিল 19 জুলাইৰ নিশা কেনেকৈ আহিছিল ভয়াৱহ বান এতিয়াও শেষ হোৱা নাই বান আক্ৰান্তৰ বানৰ চকুলৈ এতিয়াও শেষ হোৱা নাই উজনি অসমৰ চৰাইদেউ শিৱসাগৰ যোৰহাট জিলাত দিন যিমানেই বাগৰিছে লাহে লাহে ৰাইজৰ দুখে কৌলাই পাছেৰে নধৰা হৈছে কেতিয়াও নভবা অভাৱনীয় বানে সৰ্বশ্ৰান্ত কৰিলে উজনি সময়ৰ টিকনিতকৈ এখোজ আগত অহা বাহনী পানীৰ ঢলে মুহূৰ্ততে উটুৱাই লৈ গৈছিল ঘৰ-দুৱাৰ হা সম্পত্তি কোনেও হয়তো ভবা নাছিল কি পৰিস্থিতি হ'বলৈ গৈ আছে সেই ভয়াৱহ নিশাটোৰ কথা ভাবিলে আজিও আতংকিত হৈ পৰে উজনিৰ 3খন জিলাৰ ৰাইজ নিশা হোৱাৰ বাবে সময়বোৰ ভয়ানক হৈ পৰিছিল নিশাৰ অন্ধকাৰত পোন কেনি যাব কত আশ্ৰয় ল'ব ভাবি থাকোঁতেই পানী এবুকু হৈছিল যিয়ে যেনেকৈ পাৰে গোহালিৰ গৰু ছাগলীবোৰ এৰি প্ৰয়োজনীয় 2 এপদ বস্তুলৈ আঁতৰি গৈছিল মৰমৰ ঘৰখন এৰি নিশা গভীৰ হৈ অহাৰ লগে লগে পানীও বাঢ়িছিল চৌদিশে অন্ধকাৰ যোগাযোগ ব্যৱস্থা সম্পূৰ্ণৰূপে ব্যাহত হৈ পৰিছিল বিদ্যুৎ সেৱা ক্ষতিগ্ৰস্ত হোৱাৰ ফলত মোবাইলৰ নেটৱৰ্ক নোহোৱা হৈছিল বান হোৱা ঠাইসমূহত কোনেও কাকো যোগাযোগ কৰিব নোৱাৰা এক পৰিৱেশ যি দুই একে মোবাইল যোগে বাহিৰলৈ খা-খবৰ পঠাই আছিল এটা সময়ত হেও বন্ধ হৈ পৰাত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হ'ল কাৰ কি হ'ব কোনো উত্তৰ নাছিল সেই সময়ত কেৱল নিজকে বচোৱাৰ শেষ চেষ্টাত ব্যস্ত আছিল লোকসকল নিউজ ডেস্ক ৰিপৰ্ট NETV